আছে এতিয়া। হোটেলৰ মানুহবিলাক উঠাই নাই, ৰাতি বহুত দেৰিলৈকে সাৰে থাকিব লগা হয়। কাৰণে বহুতকেইখন হোটেল আছে, আমি এতিয়া উঠিছোঁ উবেৰত আৰু গৈ আছোঁ ইন্দিৰা গান্ধী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট। এয়া আমি আহি পালোঁ এয়াৰপৰ্ট। বহুত ধুনীয়া ডিচিপ্লিন। এইবিলাক এনেকে ললো চেকিং কৰি। এয়াৰপৰ্টতো বহুত ধুনীয়া ধুনীয়া ষ্টল আছে শ্বপিং কৰিবৰ কাৰণে। এইফালে হ'ব আহিব। সকলো ধৰণৰ দোকানেই মানে এভেইলেবল আছে, যিকোনো ব্ৰেণ্ডৰ খোৱা বস্তু হওক, কিতাপ হওক, তাৰপিছত কাপোৰ। এই হালদিৰাম খালি বিচাৰি বিচাৰি পোৱা নাছিলোঁ নহয়, সিহঁতে চোৱা। আৰু যিবিলাকে খোজকাঢ়ি যাব নোৱাৰে, অলপ বয়সস্থ মানুহ, তেওঁবিলাকৰ কাৰণে এনেকৈ গাড়ীৰে ব্যৱস্থা কৰি লৈ যায়। তাৰপিছত আমি টিকেট চেক কৰি আকৌ পুনৰ সেই স্পাইচেটে আহিছিলোঁ। স্পাইচেটত যাম স্পাইচেটত। আমি প্লেনৰ ভিতৰত সোমাওঁ।
Last time I did this necklace, sir. Who paid the necklace? The flap tire. Cabin hog at the bottom. Only but oxygen cup. अपने आप ऊपर वाले panel से नीचे आ जाएंगे. कुर्सी पर बैठे रहना. Personal mask हटाएं. All oxygen mask को अपने और खींचे. नाक मुंह ढककर सामान्य रूप से सांस लें. अपना मास्क पहले पहने और फिर किसी की सहायता करें. এইবাৰ আমি ওচৰা ওচৰত গৈয়ে বহিলোঁ কিন্তু একেলগে ছিট দুটা নাপালোঁ পাই গ'লোঁ গুৱাহাটী এয়াৰপৰ্ট আৰু আহি থকাখিনি আৰু ভিডিঅ' কৰি নেদেখুৱালোঁ আৰু প্ৰথম যোৱাটো কৰিছিলোঁ এই ধুনীয়াকৈ আপোনালোকে চাই ল'ব আগৰ ভিডিঅ'বিলাক নামিলোঁ এসপ্তাহৰ মূৰত নিজৰ মাতৃ আমাৰ গুৱাহাটী এয়াৰপৰ্ট বৰ ধুনীয়াকৈ বনাইছে আচলতে আমাৰ এয়াৰপৰ্ট ভিতৰফালে সম্পূৰ্ণ ট্ৰেডিশ্যনেল বস্তুবিলাক ধুনীয়াকৈ সজাই পৰা ৰাখিছে আমাৰ গড় বিহু এইবিলাকৰ ধুনীয়াকৈ মূৰ্তিবিলাক বনাই ৰাখিছে আৰু বেগ কালেক্ট কৰিলোঁ কৰি এতিয়া আমি ওলাম ইয়াৰ পৰা আৰু দাদাজন আহি গ'ল সেই যে আমাক থ'ব আহিছিল সেইজন দাদাই আহিছে আকৌ আমাক আনিবলৈ চ' বাই বাই গুৱাহাটী এয়াৰপৰ্ট আকৌ যদি কেতিয়াবা ক'ৰবাত যাওঁ তেতিয়াহ'লে আহিব লাগিব এতিয়া জালুকবাৰী ভাবিছোঁ ঘৰলৈকে অলপ ফল মূল লৈ যাওঁ আৰু গৈছে আনিব আৰু মই ইয়াতেই আছিলোঁ এতিয়া এম এ কৰি আছিলোঁ ইউনিভাৰ্চিটিত অৰাইঘাট ব্ৰিজ আৰু ইয়াৰ পিছত আমি চাংচাৰীৰ এখন ধাবাত সোমালোঁ গোবিন্দ ধাবা বহুদিনৰ মূৰত অসমীয়া এসাঁজ খাওঁ ভালদৰে পেট ভৰাই জুতি লগাই আপোনালোকেও আহিব দেই গোবিন্দ ধাবাত বৰ ধুনীয়াকৈ বনায় আহি আছোঁ আমি ঘৰ অভিমুখে মোৰ ভিডিঅ'বিলাক যদি চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব দেই আৰু এয়া পাইছোঁ আমাৰ নাৰিকলী মন্দিৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু আহি পালোঁ আমি ফাইনেলি ঘৰ এয়া হৈছে কুকি আমাৰ পোহনীয়া কুকুৰজনী মৰমতে লৈছোঁ তাইকো ইমান দিনৰ মূৰত দেখা পাইছোঁ বৰ বেয়াও লাগিছে মনতো পৰি আছিল কিন্তু আৰু এতিয়া আমি চাহ খাওঁ লগতে আগ্ৰাৰ পৰা অনা পেঠাটো আপোনালোকক দেখুৱাই দিছোঁ আৰু গোটেই ভিডিঅ'টো যদি চাই ভাল লাগিল তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মোক আৰু চেনেললৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব